Hi friends, মই বল আপোনালোকক স্বাগতম জনাইছো আমাৰ YouTube চেনেল প্ৰজ্ঞালৈ। আজি আমি POCOৰ ফালৰ পৰা এটা নতুন মোবাইল লঞ্চ হৈছে। সেই মোবাইলটোৰ বিষয়ে লৈ আহিছো। ইয়াতে কি স্পেচিফিকেশন আছে বা আপুনি এটো কিমান মান ৰেঞ্জৰ ভিতৰত কিনিব পাৰিব। ইয়াৰ প্ৰসেসৰ কি আছে, ডিসপ্লে কি বা ইয়াৰ বেটাৰী কিমান আছে তাৰ সবিশেষ ডিটেইল লৈ আহিছো। ফুল স্পেচিফিকেশন লৈ আহিছো। গতিকে আপোনালোকে চাই থাকক ভিডিওটো শেষলৈ। ইয়াৰে নতুন ফ্লিপকাৰ্টৰ ফালৰ পৰা এটো মোবাইল আপোনালোকে আৰু কম দামত বাই কৰিব পাৰিব। গতিকে ভিডিওটো শেষলৈ চাই থাকক। POCO C31 এটো নিউলি লঞ্চ কৰিছে POCOৰ ফালৰ পৰা। POCO সিৰিজৰ এটো সেকেন্ড নম্বৰ ফোন। POCO C সিৰিজৰ এটো সেকেন্ড নম্বৰ ফোন হয়। যেটো সিরিজ POCO স্টার্ট করেছে C সিরিজৰ এটো সেকেন্ড নম্বৰ ফোন। গতিকে এই সেকেন্ড নম্বৰ ফোনটোত আপোনালোকে ইয়াতে Helio G35 প্ৰসেসৰ আছে আৰু 5000 mAh ৰ বেটাৰী আছে ইয়াত। Helio G35 আৰু 5000 mAh ৰ বেটাৰী আছে। গতিকে POCOৰ এটো C সিরিজৰ সেকেন্ড নম্বৰ ফোন। এটো অক্টোবৰত 3rd মানে বিগ বিলিয়ন ডে সেলত এটো আপোনালোকে অতি কম দামতে পাব। Most probably অক্টোবৰত 3 তাৰিখৰ পৰা আপোনালোকে ফ্লিপকাৰ্টত এটো अवेलेबल হৈ যাব। গতিকে আপোনালোকে এটো বাই কৰিব পাৰিব। C31 যেটো সিরিজ আছে এই মানে এই মোবাইলটোত আপোনালোকে 4GB 64GB ভেৰিয়েন্ট পাব। তাৰ ওপৰত 3GB 32GB এটা ভেৰিয়েন্ট পাব। এই ইয়াত আছে ডেডিকেটেড মাইক্ৰো SD কাৰ্ড আছে। তাৰ ওপৰত ইয়াতে এক্সপান্ডেবল মেমৰি 256GB লৈ কৰিব পাৰিব বা এটো আৰু এক্সপান্ডেবল কৰিব পাৰিব। আপোনালোকে 512GB লৈ এটো এক্সপান্ডেবল কৰিব পাৰিব। ইয়াৰে অপাৰেটিং যেটো সিস্টেম হয় হেতু আছে Android 10 অপাৰেটিং সিস্টেম। এটো MIUI 12 থাকিব ইয়াত। এটো লেটেস্ট ভাৰ্সন হয় MIUI ফালৰ পৰা। আপোনালোকে ইয়াতে Android 10 পাব। ইয়াত আছে 6.53 ইঞ্চি HD স্ক্রিন। এটো এটা HD স্ক্রিন পাব। LCD ডিসপ্লে হয় এটো। ইয়াতে ফ্রন্ট ক্যামেরা ভালো পারা যেটো ক্যামেরা ভালো পারা যদি চাও ইয়াতে ফ্রন্ট ক্যামেরা আছে। ক্যামেরা ভালো পারা যদি চাও ইয়াতে রেয়ার ক্যামেরা আছে 13 মেগাপিক্সেল টু মাইক্রো শট লোৱাৰ কাৰণে আৰু 2M মেগাপিক্সেল আছে ডেপথ সেন্সৰৰ কাৰণে। ইয়াতে ফিঙ্গাৰপ্ৰিন্ট আছে। কিন্তু আগৰ যেটো POCOৰ C3 আছিল হেতুত কিন্তু ফিঙ্গারপ্রিন্ট আছিল। কিন্তু এবাৰ POCO এই মোবাইলটো ফিঙ্গারপ্রিন্ট দিছে। গতিকে এটো এটা ভাল মোবাইল হ'ব। ইয়াতে যেটো বেস্ট ভেৰিয়েন্ট আছে 3GB 32GB প্লাস তাৰ ওপৰত 4GB 64GB আছে। ইয়াতে যেটো প্ৰাইস হয় 3GB 32GB যেটো ভেৰিয়েন্ট হয় ইয়াৰে প্ৰাইস থাকিব 8499 অৰ্থাৎ 8500 টকা মানত এটো পাই যাব। আৰু যেটো 4GB 64GB ভেৰিয়েন্ট হয় হেতুৰ আপোনালোকে 9500 টকাত পাই যাব। 10000 কা ডাউনত আছে এটো। এটো 3 অক্টোবৰৰ পৰা আপোনালোকে ফ্লিপকাৰ্ট Amazonত হয়তো দিব পাৰে। আপোনালোকে চাই লব। ফ্লিপকাৰ্টত বিগ বিলিয়ন ডে চললে আৰু কমতে পাব আপোনালোকে। যদি ভিডিওটো চাই ভাল লাগিছে তেনেহলে লাইক কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি নতুনকৈ আমাৰ এই চেনেলটোৰ ভিডিওবোৰ চোৱা ষ্টাৰ্ট কৰিছে তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যদি আপুনি সাবস্ক্ৰাইব আগতে ভিডিও চাইছে সাবস্ক্ৰাইব কৰা নাই তেনেহলে নিশ্চয় সাবস্ক্ৰাইব কৰিব এনেকুৱা ইনফৰমেটিভ ভিডিও পোৱাৰ কাৰণে। ধন্যবাদ। জয় অসম।